Hello everyone, Assalamu alaikum. Simon's Vlogs le hokolu ki swagatam janaisu aji moi aku onek video hete apnalokok lok paisu bahut dine hol video moi diboi parane aru amar notun member logotu apnalokok sinaki korai du amar ghorale notun alohi ahile ya hoise ama bhagin mu betajan aru তার এটু 7 ডিসেম্বৰত হি জন্ম হৈছিলে আৰু 11 ডিসেম্বৰত হি গামা ঘৰলৈ আহিলে ৰিলিজ হৈ মেডিকেলৰ পৰা আৰু ইয়া তাক আমি ওয়েলকাম এনেদৰে কৈছিলোঁ মই ভিডিওটো বহুত লেটকে দিয়া হৈছে আৰু মই ভিডিওটো কৰি থৈ দিছিলোঁ আপোনালোকৰ লগত শেয়ার কৰিম বুলি আৰু ভাবিছোঁ আজি বুলু দেখাও আৰু ইয়া বেটা ফার্স্ট মন্থৰে ভিডিও হয় এবোৰ ইতিয়া যেহেতু অলপ ডাঙৰে হ'ল ইতিয়া তাৰ 3 মন্থ হোমাবলৈ হ'ল মাৰ্চৰ আপোনাৰ 7-8 তাৰিখে 3 মন্থ কমপ্লিট হ'ব এবোৰ সব 1 মন্থৰে ভিডিও হয় মই বোলো আপোনালোকক দেখাই দিম বুলি সবৰে ক্লিপ অলপ অলপ ৰাখি থৈ দিছিলোঁ আৰু এইটো আমাৰ বেটাজনটো আৰু সকলোৱে দোৱা কৰিব যাতে হি ভালে ভালে থাকিব ভালে কুখলে থাকে তেহি আৰু হেয়া দেখিছেনে এইটো আমাৰ বেটাজনটো আৰু এটো তাৰ ফার্স্ট মন্থৰ পিছৰ ভিডিও হয় অলপ ফার্স্ট মন্থৰ আৰু এটোতো এটো ৰিসেন্টলি কৰা ভিডিও তাৰ দেখিছে এই কেনেকুৱা ফুৰ্তি হাঁহি ধেমালি কৰি থাকে আৰু এতিয়া তাৰ প্ৰায় 3 মন্থে হ'বলৈ হ'ল আৰু এই কপি বেটা একদম ফার্স্ট জন্ম হোৱাৰ পিক হয় আৰু এইবোৰ ফটো কেইকপিমান ফটো আমাৰো দেখাই দিছোঁ আপোনালোকক যিহেতু বেটা জন্ম হোৱাৰ পিছত ফাৰ্ষ্ট মান্থ কমপ্লিট হোৱাৰ পিছত আমাৰ ঘৰত এটা সৰু সুৰা পাৰ্টি চলিছিলে আৰু তাৰে তাতে মৰা কেইকপিমান ফটোবোৰ আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ আৰু ফাৰ্ষ্ট মান্থ যাৰ যেতিয়া কমপ্লিট হৈছিলে তেতিয়া ধৰক আগৰ পৰাই চলি আহিছে ন বা জ্বলোৱা বুলি কয় তেনেদৰে এটা নিয়ম আমাৰ ঘৰত কৰিছিলে আৰু লগতে পাৰ্টিও দিয়া হৈছিলে ফেমিলিৰ লগত মৰা ফটো কেইকপি বোলো দেখাই দিওঁ আৰু আজি ভিডিঅ'টো মই এনেদৰেই ষ্টাৰ্ট কৰিছোঁ ভিডিঅ'টো যদি চাই ভাল লাগে তেতিয়াহ'লে লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব আৰু যদি মোৰ চেনেলটো নতুন কোন বেছি আছে প্লিজ প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব বোলক তেন্তে আগলৈনো ভিডিঅ'ত কিনো পায় চাই থাকক তেন্তে ভিডিঅ'টো একদম শেষলৈকে আৰু মই ভাবোঁ আপোনালোকে যাতে মোক অতি কম সময়তে আঁকোৱালি ল'ব বুলি ভাবোঁ আৰু এইবোৰ সব বেটা ফাৰ্ষ্ট মন্থৰ কমপ্লিট হোৱাৰে পিক ব'লক তেন্তে ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ আজি আৰু বেটাজনৰ এইকেইটা ভিডিঅ' নেদেখুৱাকৈ থাকিব পৰা নাই যিহেতু ইয়ে দেখিছে কেনেকুৱা মানে মুখখন এইটো আউট কৰি আছে ই হাঁহি ধেমালিৰ মাজতে তাৰ সময়তে টাইমখিনি কটাই থাকোঁ আৰু ঘৰলৈ গুচি গ'লে বহুত বেয়া লাগিব বহুত মিছ কৰিম বেটাজনক ইয়ে দেখিছেনে অকল সি ভিডিঅ' কৰি থাকিলে কেমেৰাটো ফালে চাই থাকে একদম আৰু সেয়া দেখিছে আৰু আজি আমাৰ ঘৰলৈ আহিব আলহী কোন আহিবনো আলহী সেইটো চাই থাকক ভিডিঅ'টো একদম সেইকলৈকে ইয়াত দেখিছেনে কেনেকৈ হাঁহি ধেমালি কৰি থাকে আৰু হাঁহি মেইন তাৰ হাঁহিটো থাকিবই মুখত সেইটো দেখিছে কেনেকৈ থাকে আৰু চাই থাকক ভিডিঅ'টো সেইকলৈকে আৰু যিহেতু আলহী ঘপককেনে খবৰ দিলে আলহী আহিব তিনিচুকীয়াৰ পৰা আৰু ভাবিছোঁ পালক পনীৰ বনাম পালক পালেংখিনি ফাৰ্ষ্টে মই বইল কৰি লৈছোঁ কাটি মেলি আৰু পালেংখিনি পূৰা সিজিবলৈ নিদিওঁ অলপ সিজোতেই নমাই দিওঁ চাই থাকোঁ কিনো বনাওঁ আৰু অলপ চিকেন এনেদৰে আনিছোঁ চিকেনৰো এটা আইটেম বনাম কিনো বনাম চাই থাকক তেন্তে আৰু পালেংখিনি মই অলপ আধা সিজোতে ইয়াত দেখিছে কাঢ়ি দিলোঁ এটা বলত এনেদৰে মই মেলি দিছোঁ অলপ পানীৰ ভাপটো যাবলৈ দিছোঁ আৰু ইয়াত দেখিছেনে মই হাতেৰে টিপি দেখাই দিছোঁ পূৰা সিজিবলৈ দিয়া নাই অলপ সিজোতেই নমাই দিছোঁ আৰু এইফালে এয়া মাছ আছিলে মাছকেইজনী এনেকৈ থৈ দিছোঁ যিহেতু ফ্ৰিজত আছিলে এইফালে কেপচিকাম আনিছোঁ চিলি চিকেন বনাম আৰু এই ৰানকেইটা লেগ পিচৰ লেখিয়াকৈ বনাম মেৰিনেট কৰি থোৱা আছে আৰু যিখিনি চিকেন মই চিলি চিকেন বনাম বুলি কৈছিলোঁ তাতে অলপ নিমখ দিলোঁ ৰং দিলোঁ জলকীয়া গুড়ি ৰংটো দিছোঁ জ্বলাটো নাই দিয়া আৰু আদা নহৰু পেষ্ট অলপ দিছোঁ আৰু ইয়াতে অলপ দিম কৰ্ণফ্ল'ৰ দিম আৰু মোৰ ওচৰত কৰ্ণফ্ল'ৰটো অলপ কম হ'ব যেন লাগিছে সেইবাবে মই ইয়াত ব্যৱহাৰ কৰিম ময়দা অলপ
কর্নফ্লোর আর ময়দা একটা কামেই করে। আর কর্নফ্লোর তো অকল ময়দা তো দিলে নহব, কর্নফ্লোর অকন দিলে তেতিয়া ভাল হয়, নহলে বস্তুটো খাবলে ভাল না লাগে। সেইটো কারণে মই কর্নফ্লোর আর ময়দা দুটা মিক্স করে এনেদরে দেখিছে এনেকে হানি দিছো, পুরা চিকেন খিনি লাগিব লাগিব কর্নফ্লোর খিনি। আৰু এইখিনি মই প্ৰায় আধা ঘণ্টামান সময় মেৰিনেটৰ কাৰণে থৈ দিম। আৰু ইয়াত বেলেগ মই ব্যৱহাৰ কৰা নাই একো মছলা, অকল আদা নহৰু জলকীয়া গুড়ি ৰংটো সেয়াই দিছোঁ। আৰু ময়দাটো কৰ্নফ্লৰটো কম হোৱাৰ কাৰণে অলপ ময়দা দিছোঁ। আৰু ইয়াত অলপ দি দিছোঁ দৈ, দৈ অলপ দি দিছোঁ, দৈ বেছি দিয়া নাই, দৈ সৰু চামুচৰে দুচামুচ দিছোঁ। আৰু এখন কাঁহীয়ে এইখিনি এতিয়া প্ৰায় আধা ঘণ্টামান সময়ৰ কাৰণে থৈ দিম ঢাকি। আৰু মই পালেং পনীৰ কাৰণে পেষ্ট বনাবৰ কাৰণে নহৰু লৈছোঁ এফুটা, পিঁয়াজ এফুটা, বিলাহী এটা আৰু কেঁচা জলকীয়া তিনিটা লৈছোঁ, ব্যৱহাৰ কৰিছোঁ। আৰু এইখিনি মই কাটি মেলি থৈছোঁ। আৰু এখন কেৰাহী, কেৰাহীখিনি মই কেৰাহীখন গৰম হ'বলৈ দিছোঁ, এয়া দেখিছেনে, এখন কেৰাহী লৈছোঁ। আৰু এই কেৰাহীখন গৰম হোৱাৰ লগে লগে ইয়াত মই ৰিফাইন তেল ব্যৱহাৰ কৰিছোঁ। আৰু ৰিফাইন তেল বেছি দিয়া নাই, অলপেই দিছোঁ। আৰু এইখন কেৰাহীতে আকৌ মই ইয়াত পেষ্টখিনি মাৰি লৈ ইয়াতে মই পালক পনীৰটো বনাম। আৰু এইখিনি এয়া দেখিছোঁ তেলখিনি গৰম হোৱা গৰম হোৱাৰ লগে লগে মই এতিয়া এইখিনি দি দিছোঁ। অকণমান ব্ৰাউন কালাৰ হোৱালৈকে মই এইখিনি ফ্ৰাই কৰিম, প্ৰায় 10 মিনিটমান সময় মই লৰাই থাকিম। এইখিনি ব্ৰাউন কালাৰটো হোৱালৈকে মই এইখিনি ভাজিম। আৰু গেছটো একদম লো ফ্লেমতে ৰাখি ভাজিম, যিহেতু বস্তুটো অকণমান সিজিলেও কেঁচা গোন্ধটো নাইকিয়া হয় বাবে মই অলপ ভাজি লৈছোঁ। আপোনালোকে যদি ভাবে এইখিনি নভজাকৈ এনেকৈ বনাওঁ তেনেকৈও পাৰি, কিন্তু মই কেঁচা যিটো গোন্ধ সেই গোন্ধটো নাহিবৰ কাৰণে অকণমান তেলত ফ্ৰাই কৰি লৈছোঁ। এইখিনি মাৰি লৈছে আৰু এইখিনি এয়া দেখিছেনে ব্ৰাউন কালাৰ হৈছে। আৰু আৰু অলপ দেৰি মই ভাজিম, তাৰপিছত মই কাঢ়িলৈ এইখিনিও পেষ্টৰ কাৰণে মিক্সিত মাৰি ল'ম। আৰু এইখিনি হৈছে আৰু ব্ৰাউন কালাৰ হ'লেই। আৰু এইফালে এয়া খুৰীয়ে তৰকাৰী বনাই আনিলেই, তৰকাৰীখিনি হৈ গ'ল। আৰু এইফালে এয়া চব পুৰা ব্যস্ত, এইফালে মাংস তৰকাৰী লাউ দি বনাইছিলে, এইফালে চব ৰেডি কৰা হৈয়ে গ'ল। আৰু তৰকাৰীখিনি মই বোলে এবাৰ দেখাই দিওঁ আপোনালোকক, বহুত কালাৰটো ধুনীয়া হৈছে সেইবাবে দেখাই দিছোঁ। আৰু এইফালে এইখিনি মোৰ এয়া ভজা হৈ গ'ল। আৰু এতিয়া মই এইখিনি নমাই দিম, নমাই মেলি মিক্সিত মাৰি লওঁ, তেন্তে আকৌ লগ পাই আছোঁ। আৰু এইফালে এয়া পনীৰখিনি মই এনেদৰে কাটি ল'লোঁ আৰু পেষ্টখিনি মোৰ হৈ গ'ল। ইয়াত মই পালেং শাক আৰু বিলাহী যি পিঁয়াজ লৈছিলোঁ সেইখিনি গোটেইখিনিয়ে মৰা হ'ল একেলগে। আৰু ইয়াত মই মছলা ব্যৱহাৰ কৰিছোঁ, ইয়াত মই ব্যৱহাৰ কৰিছোঁ মেগী মছলা, মিট মছলা আৰু বিৰিয়ানী মছলা। আৰু তাৰ লগতে দিছোঁ জিৰা, ধনিয়া পাউডাৰ আৰু হালধি গুড়ি, ৰং জলকীয়া ৰংটো দিছোঁ, জ্বলাটো আৰু নিমখ, এয়াই মছলা ব্যৱহাৰ কৰোঁ। আৰু যিখন কেৰাহীতে মই চব্জি বিলাহী চিলাহীখিনি ভাজিছিলোঁ আকৌ সেইখন কেৰাহীতে ধুই মেলি মই আকৌ ৰিফাইন তেল দিছোঁ। আৰু ৰিফাইন তেলটো চবেই নিজৰ সোৱাদ অনুযায়ী বা নিজৰ ঘৰত যিমানটো খায় সিমানটো দিব পাৰে। আৰু মই পালক পনীৰত আমি বেছি ৰিফাইন নিদিওঁ সেইবাবে অলপ কমকৈয়ে দিছোঁ, বেছি তেল তেল হ'লে খাই ভাল নালাগে। আৰু এইখিনি গৰম হোৱাৰ পিছতে মই মছলাখিনি ইয়াত এড কৰি দিম, গোটেই মছলাখিনি দি ল'ম আৰু বেলেগ অন্য একো নিদিওঁ। এয়া মই মছলাখিনি ইয়াত এড কৰি দিছোঁ। আৰু মছলাখিনি এড কৰাৰ পিছত মই ভালদৰে ঘূনিম প্ৰায় 10-15 মিনিটমান সময়। আৰু মছলাখিনি প্ৰায় 5-10 মিনিটমান পিছত ঘূনাৰ পিছত মই এতিয়া যিখিনি পেষ্ট বনাই থৈছিলোঁ পেষ্টখিনি মই দি দিছোঁ। আৰু পেষ্টখিনি দিয়াৰ পিছত আকৌ মই ভালদৰে প্ৰায় 10-15 মিনিটমান সময় লৰাম। আৰু লৰোৱাৰ পিছত ইয়াত মই কি কি দিওঁ চাই থাকক। আৰু ইয়াত ব্যৱহাৰ কৰিছোঁ অন্নপূৰ্ণা ঘিউ, অন্নপূৰ্ণা ঘিউ একেবাৰে সৰু চামুচখনো নহয়, মাজুমৰীয়া চামুচখনে দুচামুচ এড কৰিম ইয়াত। আৰু মই অন্নপূৰ্ণা ঘিউ আৰু বাটাৰ দিম ইয়াত,
খাবলে টেস্টি হবলৈহে দিওঁ। এইটো অপশ্যনেল, কোনোবাই দিব বিচাৰিলেও দিব পাৰে, কোনোবাই দিব নিবিচাৰিলেও দিব নোৱাৰে। মই কিন্তু প্ৰায় এইকেইটা বস্তু ইউজ কৰোঁ আৰু আমাৰ ঘৰত থাকেই, সেইবাবে মই এইকেইটা বস্তু ইউজ কৰিছোঁ। আৰু যিহেতু আলহীক খোৱা মানে অকণমান স্পেচিয়েল হ'ব লাগিব, সেইকাৰণে মই এইকেইটা বস্তু এড কৰিছোঁ। আৰু যিহেতু আলহী বহুত দূৰৰ পৰা আহিব, সেইবাবে আৰু স্পেচিয়েল মানুহক স্পেচিয়েল কিবা এটা খোৱাবলৈ চবৰে মন যায়, নহয়নে বাৰু? আৰু আপোনালোকেও বনাই খুৱাই চাগে, আৰু চবৰে বনোৱা পদ্ধতিবোৰ বেলেগ বেলেগ হ'ব পাৰে। আৰু ইয়াৰ লগতে মই এড কৰিম বাটাৰ এচামুচ, বাটাৰো ইয়াত দেখিছেনে এচামুচ ইউজ কৰিছোঁ। আৰু এইখিনি বাটাৰ আৰু ঘিউ দিয়াৰ পিছত ভালদৰে গুনিব লাগিব। আৰু মই সোৱাদ অনুযায়ী নিমখ দিছোঁ, নিমখটো অলপ কম হোৱাৰ বাবে আৰু অলপ দি দিয়া হ'ল। আৰু এইখিনি ইয়াত দেখিছে প্ৰায় 10 মিনিট বাটাৰ আৰু ঘিউ দিয়াৰ পিছত আকৌ 10 মিনিটমান লৰালোঁ, আৰু লৰালোঁ অলপ দেৰি এনেকৈ থৈ দিছোঁ। আৰু ইয়াৰ ওপৰত মই এতিয়া এড কৰিম আমুল ক্ৰীমটো, ক্ৰীমটো দিলোঁ খাবলৈ বহুত মজা হয়, মই ক্ৰীমটো দিলেও ভাল লাগে খাই, আৰু পনীৰত ক্ৰীম দিলেহে খাই ভাল লাগে, আৰু পালক পনীৰটো অলপ ক্ৰিমি হ'লেও ভাল লাগে খাই, সেইবাবে অলপ ক্ৰীম দিছোঁ আৰু ক্ৰীম পিছত আকৌ দিম। এতিয়া অলপ দিয়া এনেদৰে লৰাই দিছোঁ আৰু এইখিনি প্ৰায় মই 10 মিনিটমান সময় আকৌ লৰাম, তাৰপিছতহে ইয়াত মই পনীৰ এড কৰিম। আৰু এইফালে এয়া পনীৰখিনি, যিখিনি পনীৰ কাটি থৈছিলোঁ পিচ পিচকেনে, পনীৰখিনি এতিয়া লাহে লাহে দি দিলোঁ প্ৰেছখিনিত, আৰু একদম লাহে লাহে লৰাম যিহেতু কেঁচাকৈ বনোৱা হৈছে, ফ্ৰাই কৰি লোৱা নাই সেইবাবে ভাঙি যোৱা চান্স থাকে, সেইবাবে একদম লাহে লাহে এনেদৰে লৰাইছোঁ। আৰু এইফালে পনীৰখিনি দিয়াৰ পিছত অলপ ক্ৰীম আৰু অকণ দি দিলোঁ, দি মেলি এতিয়া এইখিনি ঢাকনখন মাৰি দিম আৰু এইখিনি প্ৰায় 10-15 মিনিটমান সময় থ'ম, তাৰপিছত এইখিনি নমাই থৈ দিম। ইয়াত দেখিছে ক্ৰীমটো আৰু অলপ দি দিলোঁ, আৰু গেছটো একদম এয়া ল' ফ্লেমত থৈছোঁ, আৰু ফুট ফুটকেনে দেখিছেনে চব পৰি গৈছেগৈ, আৰু হ'বলৈ হৈছে আৰু আৰু 10 মিনিটমান সময়ৰ কাৰণে এতিয়া ঢাকনখন লগাই দিওঁ, তাৰপিছত আপোনালোকক আকৌ দেখুৱাই আছোঁ। আৰু এইফালে তৰকাৰীও হৈ গ'ল, দেখাইছিলোঁ পনীৰো হৈ গ'ল, আৰু এইখিনি এতিয়া নমাই দিলোঁ। আৰু এতিয়া আমি ৰেডি কৰিছোঁ চিলি চিকেনৰ কাৰণে। এইফালে কেপচিকাম লৈছোঁ 3টামান আৰু পিঁয়াজ লৈছোঁ কেইটামান, 4টামান ল'লোঁ পিঁয়াজ, সৰু সৰু আছিলে কাৰণে 4টাই ব্যৱহাৰ কৰিছোঁ। পিঁয়াজ আৰু কেপচিকামটো এনেদৰে কাটি লৈছোঁ, আৰু এইটো মই ৰেচিপি আপোনালোকৰ লগত বেলেগ এদিন শ্বেয়াৰ কৰিম চিলি চিকেনৰ, যিহেতু ভিডিঅ'টো বহুত দীঘল হৈ যাব, সেইবাবে এটাই ৰেচিপি মই দিলোঁ আৰু এইটো মই এনেই অলপ দেখাই দিছোঁ আপোনালোকক। আৰু এখন কেৰাহীত ফাৰ্ষ্টে মিঠাতেল লৈ মেলি চিকেনখিনি যিখিনি মেৰিনেট কৰি থোৱা আছিলে সেইখিনি এতিয়া ফ্ৰাই কৰিম। তেলখিনি ভালকৈ পূৰা গৰম হ'বলৈ দিছোঁ আৰু এখন ফুটা ফুটা হেতাই লৈ এনেদৰে আকৌ এবাৰ লৰাই ল'লোঁ মই চিকেনখিনি তল ওপৰ কৰি ল'লোঁ। আৰু এইফালে এয়া তেলখিনি গৰম হৈছে আৰু ইয়াত এতিয়া চিকেনখিনি দি দিম, আৰু চিকেনখিনি কালাৰটো অলপ ৰঙচুৱা লেখীয়া হ'লেই নম কাঢ়ি থ'ম। আৰু এইফালে এয়া চিকেনখিনি মই দিলোঁ, চিকেনখিনি ফাৰ্ষ্টে ফ্ৰাই কৰি লৈছোঁ, ফ্ৰাই কৰি ল'লে খাই বেছি ভাল লাগে সেইবাবে, আৰু যিহেতু মই ইয়াত মেৰিনেট কৰি থওঁতে আপোনালোকক দেখাইছোঁ, আপোনালোকে যদি ভাবে চিকেনখিনি ফ্ৰাই নকৰি এনেদৰে হেৰি কৰোঁ, আৰু এইফালে এয়া মোৰ চিকেনখিনি ফ্ৰাই কৰাও হৈ গ'ল, আৰু এইফালে আমাৰ বেটাজনে টিভি চাই আছে, মই বোলো তাৰে অলপ আপোনালোকক দেখাই দিওঁ, এনেই যে টিভি চাই আছে, পূৰা টিভি চাই আছে, সি মুখৰ আগত ৰৈ দিছোঁ যে বহুত খং উঠিছে তাৰ, আৰু সেয়া টিভি চাই আছে পূৰা, আহি নানিমাইৰ লগত বহি তাৰো অলপ বোলো দেখাই দিওঁ আপোনালোকক। আৰু এইফালে গেছটো একদম ল' ফ্লেমতে ভাজি থকা হৈছিলে, আৰু ভজা হৈ যোৱাৰ পিছত ইয়াত এতিয়া যিখিনি মানে তেলত ভজা হৈছিলে সেইখিনি তেলতে আকৌ ইয়াত চিলি চিকেনখিনি বনাব, আৰু যিহেতু বহুত লৰালৰি হৈছে, আলহী আহি পাবলহীয়ে হৈছে, আৰু সেই তেল অলপ বেছি হৈছিলে কাৰণে কাঢ়ি থৈছিলোঁ, কিন্তু আৰু অলপ দিব লাগিব বুলি ভণ্টিয়ে ক'লে, আৰু ভণ্টিয়ে বনাইছে চিলি চিকেনখিনি, দুইজনী আৰু লাগি ভাগি বনাইছোঁ। আৰু সেইফালে ইয়াত তেলখিনি আকৌ গৰম হ'বলৈ দিছোঁ, আৰু তেলখিনি গৰম হোৱাৰ পিছতে যি কেপচিকাম আৰু পিঁয়াজ কাটি থৈছিলোঁ সেইখিনি তেলত দি দিলোঁ, আৰু তেলত দি দিয়াৰ পিছত ইয়াত মছলা ব্যৱহাৰ কৰিব, আৰু এইখিনি বনাওঁতে একচুৱেলি মই বেলেগ এটা কামত ব্যস্ত আছিলোঁ, সেইবাবে মই ভালকৈ গম নাপালোঁ তাই কি কি দিলে, আৰু এই ৰেচিপিটো মই আপোনালোকৰ লগত বেলেগ এদিন শ্বেয়াৰ কৰিম। আৰু ইয়াত তাই দি দিছে এয়া কেইটামান পদিনা,
আৰু এখিনি চিকেনখিনি যিখিনি চিকেন ফ্ৰাই কৰি থৈছিলে তাত এতিয়া সেইখিনি দি দিব। আৰু ইয়াত বেছি মছলা ব্যৱহাৰ কৰা নাই, মানে চিকেনখিনিত যিহেতু মছলা দিয়াই আছিলে সেইবাবে। আৰু এইখিনি অকণমান ব্ৰাউন কালাৰ হোৱালৈকে ফ্ৰাই কৰিছে, তাৰপিছতে চিকেনখিনি দি দিব। আৰু এইফালে এয়া চিলি চিকেন ৰেডি হৈ গ'ল। আপোনালোকক কৈছোঁ এই ৰেচিপিটো মই আপোনালোকৰ লগত আকৌ এদিন শ্বেয়াৰ কৰিম ভালকেনে। মই ওলাই মেলি ৰেডি হৈ ল'লোঁ, আলহী যিহেতু আহিব এয়া চুইজাৰযোৰ পিন্ধি ল'লোঁ আৰু ৰুমটো গটাই থৈ দিছোঁ। আৰু ঘপককেনে আহিম বুলি ক'লে আলহী, আৰু কি কি বনালোঁ আপোনালোকক দেখালোঁৱে। আৰু আলহী অহাৰ পিছত আলহীক দেখাম বাৰু অকণমান যদি পাৰোঁ, যিহেতু মই আজি তেওঁলোকক ফাৰ্ষ্ট লগ পাম ন, অকণমান মানে হেৰিও লাগিব সেইটো কাৰণে। আৰু যদি পাৰোঁ দেখাম আৰু, চাই থাকিব তেন্তে ভিডিঅ'টো। আলহী আহি পালেহি, ব'লকচোন চাওঁহি। আৰু সেয়া আলহী আহি পালেহি আৰু টাইমটো হৈছে প্ৰায় 9টামানে বাজিছে সিহঁতে আহি পাওঁতে। এয়া বহুত দূৰৰ পৰা জাৰ্ণি কৰি আহিছে, লগতে সৰু ছোৱালী এজনীও আহিছে, তাই 1 ইয়াৰ হোৱা নাই, তেনেকৈ কিবা এটা চলি আছে ভালদৰে নাজানো। বোলে তেন্তে একেবাৰে তেওঁলোকৰ ওপৰত লগ পাম। আৰু এইফালে এয়া আহি পালেহি, এয়া অকণমানজনী বহুত দূৰৰ পৰা আহিছে যেন, তাই অলপ মানে আমাৰ ডাঙৰে বেয়া লাগে ন, মই সিহঁতিটো এতিয়া তিনিচুকীয়াৰ পৰা আহি আছে শিৱসাগৰ, আৰু তাই এতিয়া কাৰো কোচলৈ আহিব বিচৰা নাই, তাই ফ্ৰেছলৈ তাই নিজেই খেলা ধূলা কৰিব। আৰু সেয়া সেয়া বাই সেইগৰাকী আমাৰ ভনীৰ বাই শাহুৱেক হয়, আৰু মোৰো বাই হৈছে মানে মোৰ জোঁৱাই মমায়েকৰ ছোৱালী, আৰু আমাৰ বেটাটোক চাবলৈ আহিছে সেয়া। আৰু ভিনটিকো দেখাম আপোনালোকক, বহুত ভাল লাগিল লগ পাই। আৰু একচুৱেলি সিহঁতি বহুত দূৰৰ পৰা আহিছে যেন, সেইবাবে অলপ চেনিটাইজাৰ কৰি লৈছে, যিহেতু আমাৰ ঘৰতো সৰু বাচ্চা আছে ন, সেইবাবে। আৰু নিজৰ ছেফটিটোৱে নিজৰ ছেফ, সেয়া সেইকাৰণে ভিনটি আৰু বাইদেউগৰাকীয়ে দুইজনে চেনিটাইজাৰ কৰি লৈছে। আৰু এইফালে ইয়াৰ 9:10 হ'লেই, আৰু আমি ইয়াৰ লৰালৰিকৈ চাহৰ যা যোগাৰ চলাই আছোঁ। যিহেতু 9:10 হ'লে সেইবাবে চাহটো একদম চিম্পুলকৈ দিছোঁ আৰু ভাতৰ যা যোগাৰ কৰিছোঁ। আৰু এইফালে ইয়াৰ বায়েতক চাহ দিলোঁ, আৰু অকণমানজনী অকণমান ভাল লাগিলে যেন, সেইটো কাৰণে অলপ খেলি আছে। আৰু ভালকৈ মই মোবাইলটো ভিডিঅ' কৰিব পৰা নাই, আৰু চাহ তাহ তেওঁলোকে খোৱাক আমিও ভাতৰ যা যোগাৰ কৰোঁগৈ। এইফালে ইয়াৰ জোঁৱাইও চাহ খাই আছে, লগতে জোঁৱাইও দোকানৰ পৰা আহিব, বেছি টাইম মই নাছিলে, সিও চাহ খোৱা নাছিলে, সেইবাবে সিহঁতৰ লগতে তাকো দি দিলোঁ চাহ। আৰু চাই থাকোঁ কেন্দ্ৰ ভিতৰ শেষলৈকে, এতিয়া মই ভিতৰলৈ যাওঁ, ভিতৰত গৈ আকৌ লগ পাই আছোঁ। আৰু এইফালে এয়া আমাৰ বেটাজান পূৰা হৈ আছে, অকণমান ঠিক কৰা মাত্ৰকে সাৰ পাই এয়া খুচুৰ মুচুৰ কৰিলে অলপ, দিছেনে মই বোলো আহিলোঁ। চাহ খাই আছে, চাহটো একদম চিম্পুলকৈ দিছোঁ যিহেতু ভাতৰ যা যোগাৰ কৰিছোঁ, ভাত খাব নোৱাৰিব যিহেতু ইহঁতি আহি পাইছে 9:00 বাজিছে আৰু তেনেকুৱাত আহি পাইছে। আৰু এতিয়া দেখিছে না 9:15 হ'ল, বেকেমেৰা কৰি দেখাব লাগিব। আৰু এইফালে আমাৰ বেটা উঠ। আৰু মই এতিয়া কাষ্টাৰ্ডটো বনাই লওঁ, কাষ্টাৰ্ড বনোৱা নাছিলোঁ, বনাই লওঁ তেন্তে। আৰু কাষ্টাৰ্ডৰ ৰেচিপি নিদিও বেলেগ এদিন নিম। আৰু ইমানেই লৰালৰি হৈছে যেন, সেইবাবে এয়া বস্তুখিনি চব ৰেডি কৰি ল'লোঁ, সেয়া চিকেন মাছ ফ্ৰাই, আৰু এইফালে তৰকাৰী, এয়া পালক পনীৰ, সেইফালে পোলাও, সেইবোৰ চব ৰেডি কৰি লৈছোঁ। আৰু এতিয়া আলহীক দি লওঁ। আৰু আলহীক এয়া খাবলৈ দিছোঁ, আৰু ভিডিঅ' কৰিব নহ'লে ফটোৱে মাৰিছিলোঁ, ফটোকেইকপিয়ে বোলো আপোনালোকক দেখাই দিওঁ। আৰু ইমানেই লৰালৰি হৈছে যেন, আকৌ সিহঁতি যাবগৈ মানে ভিনটি ঘৰলৈ যাব, সেইবাবে চন্তক আৰু লগতে অকণমানজনী অহাৰ কাৰণে লৰালৰি হ'ল, সেইবাবে ফটোকে দেখালোঁ। আৰু এতিয়া সিহঁতৰ খাই বৈ হৈ গ'ল আৰু যাবলৈ ওলালে, আৰু আমিও লৰালৰিকৈ খুৱাই বৈ পঠিয়াইছোঁ যিহেতু অকণমানজনী আহিছে ন, আৰু ইমান দূৰৰ পৰা জাৰ্ণি কৰি আহিছে, তাই কাপোৰ চাপোৰ খুলি ফ্ৰেছ হ'লেহে ভাল লাগিব সেইবাবে। আৰু সিহঁতিও যাব ওলালে, আৰু মই আজি ভিডিঅ'টো ইমানখিনিতে সামৰিব খুজিছোঁ। ভিডিঅ'টো যদি চাই ভাল লাগিলে প্লিজ লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব, আৰু কাষত থকা বেল আইকনটো অল প্ৰেছ কৰি দিব যাতে মোৰ আহিবলগীয়া সকলোবোৰ ন'টিফিকেশ্যন পোনপটীয়াকৈ পায়। আৰু আজিলৈ আহোঁ তেন্তে, বাই বাই। আৰু এটা কথা, আপোনালোকে মোক ইমানখিনি মৰম দিয়াৰ বাবে মই বহুত
সুখী আৰু যাতে আগলৈ মই আগবাঢ়ি যাব পাৰোঁ তাৰে আপোনালোকৰ আশীৰ্বাদ আৰু আপোনালোকে সদায় মোৰ লগত থাকিব তেতিয়া মই ভিডিঅ' বনাবলৈ মই আগ্ৰহী হ'ম আৰু মই হয় বহুত দিনেই হ'ল ভিডিঅ' মানে আপলোড কৰিব পৰা নাই ক্লিপবোৰ ৰাখোঁ কিন্তু এডিটিং কৰিবলৈ মন নোযোৱা লেখীয়া হয় অৱহেলা লেখীয়া লাগে চেষ্টা কৰিম আপোনালোকৰ লগত শ্বেয়াৰ কৰিবলৈ দিনটো কি কৰোঁ কি নকৰোঁ ক'ত যাওঁ কি কৰোঁ সকলোবোৰ শ্বেয়াৰ কৰিম আৰু আজিলৈ আহোঁ তেন্তে আকৌ অন্য এক ভিডিঅ'ৰ সৈতে আপোনালোকক লগ পাম আৰু একচুৱেলি এটা কথা এই ভিডিঅ'টো মই এডিটিং কৰোঁতে 3 দিন লাগিছে গম পাইছে আৰু মানে কি বেটাজান আছে যেন বেটাজানৰ লগত টাইমখিনি কটাওঁতে মই ভিডিঅ' এডিটিং কৰিব নোৱাৰোঁ আৰু সি যাবলৈও হৈছে আৰু তাক মাজে সময়ে দেখা পাই থাকিব আৰু তালৈও সকলোৱে দুৱা আশীৰ্বাদ কৰিব আৰু